আধুনিক ভাৰতৰ ইতিহাসৰ বৃহত্তম আধ্যাত্মিক সমাবেশ। উপস্থিত থাকিব পাঁচ পীঠৰ শংকৰাচাৰ্য, সমগ্ৰ দেশৰ মঠ মন্দিৰ তীৰ্থস্থানৰ পুৰোহিত। প্ৰধানমন্ত্ৰীৰ কৰ কমলৰে বিশ্ববাসীয়ে লাভ কৰিব বৃহত্তম তীৰ্থক্ষেত্ৰ। নিউজ 18 অসম নৰ্থ ইষ্টত প্ৰতিদিনেই অযোধ্যাৰ খবৰ। হাজাৰ হাজাৰ বছৰ ধৰি চলি থকা সৰজুৰ পাৰৰ সন্ধ্যা আৰতি লাইভ। ৰাম কে পেৰীৰ পৰা শুনাম ৰামচন্দ্ৰৰ ভক্তিময় কাহিনী। দেশৰ সৰ্ববৃহৎ নিউজ নেটৱৰ্কৰ 100 জন সাংবাদিক অযোধ্যা। পবিত্ৰ ক্ষণৰ সাক্ষী হবলৈ সাজু হওক। অযোধ্যাৰ প্ৰতিটো গৌৰৱময় ক্ষণ, প্ৰতিটো বিৰল মুহূৰ্ত, প্ৰতিটো পৌৰাণিক স্থানৰ পৰা লাইভ।